মিথিলা ৰাজ্যৰ ৰজা নিমিয়ে পুত্ৰ কামনা কৰি এটি যজ্ঞ আৰম্ভ কৰিছিল আৰু সেই যজ্ঞ কুণ্ডত সেই যজ্ঞস্থলীত ঋষভপ্ৰভুৰ এশজন পুত্ৰৰ ভিতৰত যি নজন পৰম বৈষ্ণৱ বুলি শাস্ত্ৰই দৰ্শন কৰাইছে সি নজন পৰম বৈষ্ণৱ তথা সিদ্ধ পুৰুষ উপস্থিত হৈছে আৰু তেওঁলোকৰ লগত ৰজা নিমিৰ যি কথোপকথন তাকেই গুৰুজন বস্তুৱে একাদশ স্কন্ধত নিমি নৱসিদ্ধ সংবাদ নামেৰে পাঠভাগি আমালৈ আগবঢ়াই দিছে আৰু মংগলাচৰণৰ পদবন্ধে আমাক প্ৰকাশ কৰিছে জয় জয় কৃষ্ণ কৃপা ময় মহেশৰ যাৰ আজ্ঞা পালে প্ৰজাপতি হৰি হৰ কোটি কোটি ব্ৰহ্মাণ্ড শ্ৰযন্ত যাৰ মায়া জয় সনাতন নৃত্য নিৰঞ্জন কায়া নমো মধুৰি পু ৰাম মোৰ ম কৰোঁ অন্তক ভকত কল পতো সীৰা মাটি পাতকীয় উতাহাক স্মৰণে কৰো নমস্কাৰ কুটি কৃষ্ণৰ সৰণে প্ৰভুপদ পংকজক ধৰি শ্ৰীদয়ন্ত জেন মতে বুজো টিকা ভাষ্যৰ সন্মত শ্ৰীৰামৰা কৃষ্ণৰ আদেশে আমি হ্ৰস্ব দীৰ্ঘ চন্দে বিৰচিবু নৱসিদ্ধ কথাক প্ৰবন্ধে কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই সিজনা ঈশ্বৰ কৃষ্ণদেৱৰ দুখানী অভয়চৰণত সমস্ত জীৱৰ মংগলৰ অৰ্থে কোটি কোটিবাৰ সেৱা নিবেদন কৰিছে যিজনা কৃপাময় কৃপাৰ সাগৰ দয়াময় দয়াৰ সাগৰ কৰুণাময় কৰুণাসাগৰ যিজন মহেশ্বৰ মহা যুগ ঈশ্বৰ সমান মহেশ্বৰ যিজনাৰ আজ্ঞা পালন কৰি তম গুণ ৰহিত প্ৰজাপতি ব্ৰহ্মাদেৱে জীৱ সৃষ্টিৰ কাৰ্যত ব্ৰতী হয় প্ৰজাপতি ব্ৰহ্মাদেৱৰ দ্বাৰা সৃষ্টি জীৱক যিজনাৰ আজ্ঞা ক্ষীৰগত কৰি বিষ্ণুৱে পালন কৰে যিজনাৰ আজ্ঞা ক্ষীৰগত কৰি ব্ৰহ্মা বিষ্ণুৰ ব্ৰহ্মাৰ দ্বাৰা সৃষ্টি বিষ্ণুৰ দ্বাৰা পালন জীৱক ৰুদ্ৰ ৰূপত সংহাৰ কৰি থাকে সেইজনা সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী সৰ্বশক্তিমান ইখ তত্ত্ব কৃষ্ণদেৱৰ দুখানী অভয়চৰণত গুৰুজন বস্তুৱে কোটি কোটিবাৰ সেৱা নিবেদন কৰিছে আৰু হস দীৰ্ঘ চন্দেহ অৰ্থাৎ ব্যাসদেৱৰ দ্বাৰা প্ৰণয়ন হোৱা মূল সংস্কৃত ভাগৱতৰ কথাখিনি জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে শিক্ষিত অশিক্ষিত ধনী দুখীয়া আবাল বৃদ্ধ বনিতা গাঁৱলীয়া নগৰীয়া সমস্তই সুন্দৰভাৱে বুজিব পৰাকৈ আগবঢ়াই দিবলৈ যাওঁতে ক'ৰবাত হয়তো দীঘল হ'ব লাগিছিল কিন্তু ছুটি হ'ল ক'ৰবাত হয়তো ছুটি হ'ব লাগিছিল অনুবাদ কৰোঁতে কিন্তু দীঘল হৈ গৈছে গতিকে গুৰুজনাই সবাৰো শ্ৰীচনত সেৱা নিবেদন কৰিছে এই যে হসদ দীৰ্ঘ অৰ্থাৎ হ'ব লাগিছিল চমু হৈ গ'ল দীঘল হ'ব লাগিছিল দীঘল হৈ গ'ল চমু তাৰ বাবে যি অপৰাধ ৰৈ গ'ল সমস্ত অপৰাধ ভঞ্জনৰ সেতু ভগৱন্ত পুৰুষৰ শ্ৰী চৈতন্যমূৰ্তিস্বৰূপ আপোনাৰ মহা মহন্তৰ দুখানী অভয় চৰণত গুৰুজন বস্তুৱে সেৱা নিবেদন কৰিছে আৰু আমিও গুৰুৰ আজ্ঞাশীৰে ধৰি সবাৰু শ্ৰীচৰণত পুনৰ সবাৰ ভক্তি সেৱাভাগি অৰ্পণা কৰা হৈছে নাৰদ বাসুদেৱ সংবাদ অৰ্থাৎ ভগৱন্ত পুৰুষৰ দৰ্শন পাবৰ বাবে বৈকুণ্ঠৰ পাৰিখত দেৱঋষি নাৰদে দ্বাৰকা অভিমুখে যাত্ৰা কৰিছে আৰু দ্বাৰকাত গৈ ভগৱন্ত পুৰুষৰ লগত সাক্ষাৎ হ'ল আৰু সেই সাক্ষাতত কথোপকথনৰ অন্তত ভগৱন্ত কৃষ্ণতত্তই পাৰিখস্বৰূপ দেৱৰীষী নাৰদক সেৱা নিবেদন কৰিছে সেই দেৱঋষি বহুদিন হ'ল মোৰ পিতৃ বসুদেৱ আৰু মাতৃ দৈৱকী খবৰ বাতৰি পোৱা নাই যিহেতু তেৰাসম মথুৰাতে আছে গতিকে আমাক তুমি তেৰাসমৰ খবৰ বাতৰি আনি দিব লাগে এনেধৰণে সেৱা নিবেদন কৰিছে আৰু তাকেই গুৰুজন বস্তুৱে নাৰদ বাসুদেৱ সংবাদ ৰূপত প্ৰকাশ কৰিছে বৈকুণ্ঠৰ শাস্ত্ৰ ইটো মহভাগ পাইলা পৰিখিতে শোক মুনিৰ মোষত ঘদিন শুনি সুখে তৰিলানি পতি ঘূৰ গলি যোগে আটপৰে নাই গতি বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত পৰীক্ষিতে লাভ কৰিছিল মহামানে শোকগুৰুৰ কৃপাত আৰু সাতদিন সাত ৰাতি শ্ৰৱণ মহাভক্তিৰ দ্বাৰা অভিশব্দ অৰ্থাৎ অপৰাধী পৰীক্ষিত নামৰ জীৱ এই সংসাৰৰ পৰা তৰি যাব পাৰিছিল আৰু সেইকাৰণে ঘোৰ কলিৰ কড়ালাসৰ পৰা পৰিত্ৰাণ পাব বিচাৰিলে ঘোৰ কলি যোগে আঁত পৰে নাই গতি এই উত্তম মাৰ্গটোৰ বাহিৰে দ্বিতীয়তা পথ জীৱৰ বাবে নাই ৰাণ শুকনি গদতি শুনিও কপৰীক্ষিত বসুদেৱ নাৰদ সংবাদ বিপৰীত নিমি নৱসিদ্ধে যেন ভৈলাও পাখ্য়ান কহু খাব শেষ ৰাজা সাৱধান মহামানী শোকগুৰুৱে ৰজা পৰীক্ষিতৰ আগত প্ৰকাশ কৰিছে সেই ৰাজন পৰীক্ষিত তুমি শুনা এনেধৰণে ভগৱন্ত পুৰুষৰ আজ্ঞা শিৰগত কৰি দেৱৰিষি নাৰদ গৈ যেতিয়া মথুৰাত উপস্থিত হ'ল তাৰপাছত দেৱৰিষি নাৰদ আৰু কৃষ্ণৰ পিতৃ সন্ত বসুদেৱৰ মাজত কথোপকথন হৈছে সেইকাৰণে ইয়াৰ পাছৰ পৰা কোৱা হৈছে নাৰদ বসুদেৱ সংবাদ ভগৱন্তৰ অনন্তকোটি নামৰ এক নাম হ'ল বাসুদেৱ আৰু ভগৱন্ত কৃষ্ণ বাসুদেৱৰ পিতৃৰ নাম হ'ল বসুদেৱ ইয়াৰ পাছত গুৰুজনাই গৈছে নাৰদ বসুদেৱ সংবাদ ৰাাৰে বাৰে নাৰদ কৃষ্ণ গৌৰৱে এনেকৈ যেতিয়া দ্বাৰকাৰ পৰা বাসুদেৱ কৃষ্ণই দেৱঋষি নাৰদক বাৰে বাৰে কৈছে তুমি যোৱাচোন মোৰ পিতৃ বাসুদেৱৰ খবৰ বাতৰি মোৰ ওচৰলৈ লৈ অহা দেৱঋষি নাৰদে কিন্তু ভগৱন্ত পুৰুষক এৰি আহিব বিচৰা নাই আৰু সেইকাৰণে ভাগৱতৰ পদে কৈছে বাৰে বাৰে নাৰদক প্ৰথান্ত মাধৱে নেৰন্ত দ্বাৰকা ৰেখি কৃষ্ণক গৌৰৱে কৃষ্ণৰ সন্মুখৰ পৰা আহিব বিচৰা নাই দেৱৰেখি নাৰদ কিয় আহিব বিচৰা নাই তাৰ দৰ্শন প্ৰকাশ কৰিছে জীৱন্তে মুকুতে হোম জানিবা সাক্ষাত তথাপি উৎসুকী কৃষ্ণৰ সেৱাত কিয়নো ভগৱন্ত পুৰুষক দৰ্শন পোৱা মাত্ৰেই জীৱৰ মুক্তি হৈ যায় তেনেহেন কৃষ্ণদেৱৰ সন্মুখৰ পৰা দেৱৰষী নাৰদে আহিবলৈ ইচ্ছা কৰা নাই ৰামকুটি সুখটো কৰি ভকতি সেৱৰ নভ যে কৃষ্ণক লোক কিনো কৰ্ম জৰ মুক্তি সুখতকৈও ভক্তি শ্ৰেষ্ঠ মানে ভগৱন্তৰ নামেৰে ভগৱন্তক সেৱা কৰাটো মুক্তিতকৈ শ্ৰেষ্ঠতম বস্তু বুলি কোৱা হৈছে আৰু এনে শ্ৰেষ্ঠতম বস্তু ভক্তিক শ্ৰৱণ কীৰ্তন মাধ্যমেৰে চিন্তা কৰিবলৈ চেষ্টা নকৰাটো জীৱৰ অপৰাধ চোৱাচোন নভজে কৃষ্ণকৰ লোক কিনো কৰ্ম জ্বৰ চোৱাচোন কৰ্ম বন্ধনত জীৱবিলাক বান্ধ খাই খাই গৈ আছে অথচ মুকলি হ'ব পৰা একমাত্ৰ পথ গোবিন্দ মহাপ্ৰভু কৃষ্ণগোসাঁই নিৰ্গুণ নাম শ্ৰৱণ কীৰ্তন মহাভক্তিৰে জীৱন আগবঢ়াই নিয়া তাকেই নকৰে জীৱই গুৰুজন বস্তুৱে সেই ভক্তি আশ্ৰয় কৰিবৰ বাবে স্বাভাৱিক জীৱন যাত্ৰাত আমি অৱতীৰ্ণ হোৱা কলিৰ মনোমতি মনুষ্যই সমাজ বিশেষে এনেধৰণে আমি বাক্য আশ্ৰয় কৰোঁ ভাৱনা আশ্ৰয় কৰোঁ যে তোমাৰ বিছ বছৰ হৈছেহে এতিয়াই তুমি শৰণ ভজন ল'ব নাই হোৱা সমাজ বিশেষে এনেকুৱা নীতি নিয়ম আমাৰ আছে তুমি শৰণ নোলোৱাকৈ ভক্তি কৰিছা নাপায় নহয় ভজন নোলোৱাকৈ তুমি গুৰু সেৱা কৰি আছা নাপায় নহয় এতিয়াই তোমাৰ বয়স হোৱা নাই শাস্ত্ৰ ভাগৱত কীৰ্তন দশম ঘোষা ৰত্নাৱলী নচোঁ বা নাপায় এনে এনেধৰণৰ বাক্য আমাৰ সমাজ ব্যৱস্থাত আজি পৰ্যন্ত প্ৰকাশমান হৈ আছে আৰু তাৰে উত্তৰ নিমি নৱসিদ্ধ সংবাদৰ পদবন্ধে গুৰুজন বস্তু দেৱঋষি নাৰদৰ মুখে প্ৰকাশ কৰিছে আমাক জ্ঞান দিব বিচাৰিছে যে কৃষ্ণ নাম আশ্ৰয় কৰিবলৈ কেনেকুৱা চাৰ্টিফিকেটখন প্ৰয়োজন হ'ব কোনখন চাৰ্টিফিকেট ল'লে বা থাকিলে ভগৱন্ত পুৰুষৰ নামত জীৱই আশ্ৰয় কৰিব পাৰিব ৰাম বাক্য কৰ্ণ আচৈ কৃষ্ণ ভকত সমস্তৰে অধিকাৰ চাৰ্টিফিকেট সেইখনে যে ভগৱন্ত পুৰুষৰ কৃপাত লাভ কৰা এখন মুখ এটা সুন্দৰ মন দুখন কাণ এনেধৰণৰ উত্তম ইন্দ্ৰিয়বিলাক যদি তোমালোকৰ আছে তেতিয়াহ'লে কৃষ্ণ ভকতীত নিজক অৰ্পণ কৰিবৰ বাবে কোনোবাই যদি বাধাও প্ৰদান কৰে তেতিয়াহ'লে সেই বাধাক তোমালোকে মান্যতা প্ৰদান নকৰিবা কিয়নো শাস্ত্ৰই আমি সমস্তজনাকে অধিকাৰ প্ৰদান কৰিছে যে বাক্য প্ৰকাশ কৰিবৰ বাবে যদি এভাগ মুখ আছে জিভা আছে শ্ৰৱণ কৰিবৰ বাবে যদি দুখন কৰ্ণ আছে ভাবিবৰ বাবে যদি এটা মন আছে তেতিয়াহ'লে কৃষ্ণত ভক্তি কৰিবৰ বাবে তোমালোকৰ সমস্তৰে অধিকাৰ আছে আৰু একাদশ কন্ধ কৃষ্ণ উদ্ধৱ সংবাদত এই কথাটো প্ৰকাশ কৰিছে ভগৱন্ত পুৰুষে নিজ মুখে উদ্ধৱৰ আগত যে উদ্ধৱ মনত ৰাখিবা মোত চিত্ৰ দিয়া ফুৰা পৃথিৱী পৰ্যটী তুমি পৃথিৱী পৰ্যটন কৰা মোটেই চিত্ৰ অৰ্পণ কৰি কিয়নো যত দেখা শুনা মানে হবে মায়াময় যিহেতু তুমি যি দেখিছা যি শুনিছা এই সকলোখিনি মায়াময় গতিকে মায়াময় সপোনটোৰ পৰা ওলাবৰ বাবে এটাই পথ সেইটো হ'ল মোৰ নাম তুমি আশ্ৰয় কৰা আৰু এই ধৰণে উপদেশ প্ৰদান কৰি প্ৰকাশ কৰিছে দাম্ভিক সকৈ বাহু তত্ত সদা উপদেশ দিবা বৈষ্ণৱ জনত দাম্ভিক সৎসকলক চকু কাণ নাক মুখ হাত ভৰি আছে যদিও তেওঁলোকে ইচ্ছা কৰা নাই অধিকাৰটো শাস্ত্ৰই দিছে কিন্তু দিয়াৰ পাছতো যদি ইচ্ছা কৰা নাই তেতিয়াহ'লে তেওঁলোকক তুমি তত্ত কথা নক'বা কিন্তু বিপৰীতে স্ত্ৰী শুদ্ৰে কৰ আমাদভকতি তাহাং কহি বাইটো জ্ঞান মহামতী আমাৰ সমাজত থাকে আছে প্ৰচলিত কথা যে মহিলাসকলৰ আইসকলৰ শৰণ নাই কিন্তু একাদশ খণ্ডত সেই পদে আমাক সুন্দৰভাৱে প্ৰকাশ কৰিছে যদি আইসকলে বিচাৰে কৃষ্ণনাম আশ্ৰয় কৰি জীৱন ধন্য কৰাৰ তেতিয়াহ'লে তেওঁলোককো তুমি এই ভক্তি তত্ব জ্ঞান শৰণ ভজন ভক্তি সদাচাৰ জাক জানি নৰ তৰুক সংসাৰ বুলি নাই কোৱা জাক জানি বাপসকল তৰুক সংসাৰ বুলি নাই কোৱা জাক জানি নৰ নাৰী তৰুক সংসাৰ গুৰুজনে এনেধৰণে প্ৰকাশ কৰিছে সেইকাৰণে বৰ্তমান দেৱঋষি নাৰদৰ মুখ পদ্মসন্তে প্ৰকাশিত হৈছে যে বাক্য কৰ্ণ মন মুখ আচৰি মানে যাৰ কৃষ্ণ ভকতিত সমস্তৰে অধিকাৰ এই কথাটো মনত ৰাখিবা কিয়নো কৃষ্ণ পদ পংক উভ যে ব্ৰ হৰে নৰতনো পায় তেজে কমন পা মৰে সেইজনে মহেশ্বৰৰ চৰণত মহান ঈশ্বৰ পুৰুষ কৃষ্ণদেৱৰ দুখনি অভয় চৰণ কোনে কোনে সেৱা কৰি থাকে সদা সৰ্বদা সৃষ্টিকৰ প্ৰজাপতি ব্ৰহ্মা সংহাৰকৰ্তা শিৱ তেওঁলোকে যেতিয়া পৰমপুৰুষ প্ৰভু ভগৱন্ত কৃষ্ণৰ চৰণ চিন্তা কৰে তেনেক্ষেত্ৰত নৰতনো পায়া এই মনুষ্য শৰীৰটো পাই সেই জীৱতত্ত্ব তোমালোকে কিয় সেইজন ঈশ্বৰৰ চৰণ চিন্তাৰ পৰা নিজকে আঁতৰাই ৰাখিছা কিয়নো একো স্থানে মনুষ্য মৃত্যুৰ নেৰাই হাত তথাপি ন ভৌজী মৰে কৰি আত্মঘাত আমি যেনেকুৱা স্থানতে নাথাকোঁ পাঁচমহলীয়া বিল্ডিং এ চি ৰুম যেনেকুৱা স্থানতে নাথাকোঁ পানী পৰা ঘৰ ফুটপাথত য'তে নাথাকোঁ শাস্ত্ৰই সিদ্ধান্ত দিছে মৃত্যু চিৰন্তন সত্য কিন্তু দ্বিতীয় স্কন্ধ মহাভাগৱত ধৰ্মৰ দৰ্শনৰ জৰিয়তে কৃপালু গুৰুজন বস্তুৱে আমাক সিদ্ধান্ত দিলে তুমি য'তেই নাথাকা যিহেতু মৃত্যু নিশ্চিত সেইকাৰণে এটা বস্তু শাস্ত্ৰসন্মতে যদি পালন কৰা জীৱন ধন্য হ'ব সেইটো কি অন্তকালে হৰি স্মৰে যিটো ভাই গৱন তাহাৰ মহিমা কঢ়ি কোনে পে অন্তৰাম হেন জানি যাৰ ইচ্ছা মুখক সৰ্বথা পৰীক্ষিত শৌনিয় কৃষ্ণ কথা মৰিবা এইটো খাটাং কিন্তু মৃত্যুৰ প্ৰাকমুহূৰ্তত যদি ভাগৱত ধৰ্ম আশ্ৰয় কৰি কৃষ্ণ বিষ্ণু হৰি ৰাম জগত প্ৰসিদ্ধ নাম আশ্ৰয় কৰি যাব পাৰা তেতিয়াহ'লে সেই জীৱতত্বৰ মহিমাৰ কথা কৈ কৈ ভাগৱতেও শেষ কৰিব পৰা নাই বুলি কৈছে অনন্তৰ হাজাৰখন মুখেও যদি নাম মহিমা প্ৰকাশ কৰি থাকে তেতিয়াহ'লে সেই নামৰ মহিমাক কৈ কৈ শেষ কৰিব নোৱাৰে তেনেক্ষেত্ৰত প্ৰাণজিত নামৰ এই ক্ষীণবীন শৰীৰটো মুখ মাত্ৰ এখনহে গতিকে এখন মুখেৰে সেই কৃষ্ণ নাম মহিমাৰ কথা কৈ কৈ শেষ কৰিব পৰা অধিকাৰ আমাৰো নাই গতিকে আপোনাৰ সবৰ আজ্ঞাতে থাকি মাত্ৰ আমি ভাগৱতৰ পদে যেনেকৈ কৈছে আমাৰো সীমিত জ্ঞানেৰে যেনেকৈ বুজি পোৱা গৈছে তেনেকৈহে আমি আপোনাৰ হ'বৰ চৰণত সেৱা আগবঢ়াবলৈ চেষ্টা কৰা হ'ব